নমস্কাৰ আজি আৰু তিনিটা যোৰা দেখাই আছোঁ আপোনালোকক বেছি কৈ কিনে ভিডিঅ'টো দীঘল নকৰোঁ সেই তিনিটা যোৰা যে দেখাম দুই নম্বৰ আৰু তিনি নম্বৰ যোৰাটোত বিশেষকৈ অফাৰ এটা আছে যদি মানে আপোনালোকৰ চাব ভিডিঅ'টো অফাৰত ল'ব পাৰিব দুই আৰু তিনি নম্বৰটো এতিয়া দেখাই আছোঁ চাওক এই যোৰাকেইটা দেখাই আছোঁ এতিয়া চাওক আপোনালোকে তো ফাৰ্ষ্ট এইটো চাৰ্ফ কালাৰ চি দিম যোৰাটো কেনেকুৱা লাগিছে চাওক শালৰ পৰা কাটি কিনেই আহিছে কাপোৰটো চিলোৱা নাই এইটো কামটো আছে আপোনাৰ কপাৰ গুণা আৰু ব্লু মিনা ইয়াতে ছাইড বৰ্ডাৰ কেইটা যেতিয়া এনেকৈ চিলোৱা যাব তেতিয়া যোৰাটো ধুনীয়া লাগিব এইখন চাদৰখন দূৰৰ পৰা চাওক লুকটো মানে কইনাই পিন্ধিলে কইনা দূৰৰ পৰা গম পাব আৰু জিলিকি থাকিব কাপোৰযোৰ কমন নহয় এতিয়া ইয়াৰে পটিকেইটা আৰু ব্লাউজকেইটা দেখাই দি আছোঁ এইটো ব্লাউজ ব্লাউজটো ডাঙৰকৈ দিয়া আছে আৰু এইকেইটা ছাইড বৰ্ডাৰ এইকেইটা চিলালে ধুনীয়া লাগিব এনেই মই গাত লৈ দেখাই দিছোঁ লুকটো কেনেকুৱা আহিব এয়া চাওক এয়া চাওক যোৰাটো এই দূৰৰ পৰা দেখাই দিছোঁ পিন্ধিলে ভালেই লাগিব এতিয়া ইয়াৰে মেখেলাটো দেখাই আছোঁ মেখেলাখনো বিৰাট ধুনীয়া হয় কামটো এয়া আঁঠুৰ ওপৰলৈকে হেভি আছে পূৰা আঁঠুৰ ওপৰলৈকে আহি যাব ইয়াতে মিনা আছে ৰঙা আৰু গোল্ডেন গুণা এটা কথা পূজা গ'ল পূজাততো বাৰু অফাৰ দিয়াই গ'ল হঠাৎ মোৰ এইটো ভিডিঅ' বনাই থাকোঁতে লাগি গ'ল কি এটা অফাৰ দিব পাৰি ব্ৰাইডেল ছেটত এই ছেটবিলাক আপোনাৰ 20-18 হাজাৰত বিক্ৰী হয় মাৰ্কেটত হা কিন্তু এই ভিডিঅ'টো মই আপলোড কৰাৰ 2-3 ঘণ্টাৰ ভিতৰত যোৰাকেইটা চেল হৈ যাব এয়া শুৱালকুছিত কাপোৰ হয় টেষ্টিং কৰাই আছে তো মই এটা অফাৰ দি আছোঁ স্পেচিয়েল অফাৰ দুটা যোৰাত ইয়াৰ পিছত যিটো দেখাম আৰু এইটো যোৰাত এয়া দূৰৰ পৰা চাই লওক মই অকণমান টাইম দীঘল হ'লেও ৰখি দিছোঁ এইখন চাদৰখন গাত লৈ দেখাম বাৰু আগে পটিকেইটা দেখাই লওক তাৰপিছত অফাৰটো কৈ আছোঁ এইকেইটা ছাইড বৰ্ডাৰ আৰু এইটো হৈছে ব্লাউজ এয়া গাত লৈ দেখাই দিছোঁ একবাৰ চাওক পিন্ধিলে লুকটো ধুনীয়া লাগিব গুণাৰ শ্বাইনিংটো ফুল শ্বাইনিং আছে মই ইয়াতে লাইট বন্ধ কৰি ভিডিঅ' বনাই আছোঁ এয়া চাই লওক আৰু কোনো ভিডিঅ' মই এডিট নকৰোঁ আন্ধাৰত বনাই আছোঁ ভিডিঅ' আন্ধাৰতে যদি এনেকুৱা শ্বাইনিং দিছে পোহৰত কেনেকুৱা আহিব তো এতিয়া অফাৰৰ মই কথাটো ক'লোৱেই যিটোকে প্ৰাইচটো কৈ আছোঁ এইটো যোৰা আৰু ইয়াৰ পিছৰ যোৰাটো এইটো যোৰা আৰু ইয়াৰ পিছৰ যোৰাটো অফাৰ প্ৰাইচটো দি আছোঁ মই 14,500 টকাত 14,500 টকাত পাব ভিডিঅ'টো আপলোড হোৱাৰ 2-3 ঘণ্টাহে যোৰাটো তাৰপিছত চেল হৈ যাব গতিকে কোন লাকি নাজানো আৰু এইটো হৈ গ'ল
আৰু এইটো জোৰাটো হেইটো অফার দি দিলো 14500 কিন্তু এই অফারটোৰ কাৰণে ভিডিওটো আপুনি সোৱা মানুহ কেইটাহে অফারটো কম পাব সেই কাৰণে মাজতে কৈছো অফারৰ কথা আগতো কোৱা নাই আৰু লাষ্টতো কোৱা না যায় কাৰণ কিছু মানে ভিডিওটো বিলাক এই কৰে তো এইটো জোৰাও চাও এইটো ধুনিয়া হয় লাইট কালার জোড়া 14500 টাকা আর মোর মোবাইল নাম্বারটো কইছো 8723087310 মই অকনমান টাইম রখি দিছো জোড়াটো চাই লক এইটো জোড়াও টেস্টিং করাই থই দিয়া আছে কোয়ালগুসির ল্যাব টেস্টিং আছে পুরা 14500 টাকা দিয়েছো এইটো অফার প্রাইজে হ্যাঁ নর্মেলি এইটো জোড়া আপনার 17-20,000 টাকার ভিতর সেল হয় এইটো প্রাইজত আমি বিকিব নোৱাৰো এইটো অফারৰ কারণে দিয়ে দিছো এইকেইটা সাইড বোর্ডার আর এইটো এনেকে হাতত থাকিব কামটো বেশ ডাঙর আছে ব্লাউজর কারোবাক লাগিলে মোক কন্টেক্ট করিলে হল হোয়াটসঅ্যাপত 8723087310 এইটোর মেখেলাখন দেখাই আছো এতিয়া চাওক মেখেলাখন চাওক আঁঠুর উপরলিয়া কাম আছে আর পুরা শালের পর কাটি অহা কাপড় ফ্রেশ কাপড় এনেকুয়া কাপড় নহয় যে পড়ি আছে সেই কারণে অফার দিছো ফ্রেশ কাপড়ত অফার দিয়ে আছো পড়ি থাকা কাপড়ত অফার দিয়া নাই আপনার লাগিলে মোক কন্টেক্ট করক 8723087310 ধন্যবাদ